নমস্কাৰ বনিছা আজি দ্ৰুত সংবাদ আজিৰ পৰা অসম বিধানসভাৰ বাজেট অধিবেশন 14 দিনীয়া অধিবেশনত দাখিল কৰিব প্ৰায় 12খন বিধায়ক আৰু বাজেট অধিবেশনক লৈ হাজু হৈছে হাহ বিৰোধী 12 ফেব্ৰুৱাৰী বিত্তমন্ত্ৰী অজন্তানিয়োগে দাখিল কৰিব 2024-25 বৰ্ষৰ বাজেট অধিবেশনতে উত্থাপন হ'ব পৰ্যটন বিভাগৰ এখন নতুন বিধেয়ক ইয়াৰে 2-3খন নতুন বিধেয়ক আৰু বাকীখিনি সংশোধনী বিধেয়ক অধিবেশনৰ বাবে ইতিমধ্যে হাহ পক্ষই নিজাকৈ আৰু বিৰোধী পক্ষই নিজাকৈ প্ৰস্তুত কৰিছে নিজ ৰণকৌশল আজি আস্থাভোটৰ সন্মুখীন হ'ব ঝাৰখণ্ডৰ নতুন মুখ্যমন্ত্ৰী চম্পাই সোৰেন আস্থাভোটত জয় হ'বলৈ চম্পাই সোৰেনৰ প্ৰয়োজন 41 বিধায়কৰ সমৰ্থনৰ নিশা ৰাঁচি পালেহি হৰ্চ ট্ৰেডিঙৰ আশংকাত হায়দৰাবাদৰ হোটেলত থকা জে এম এমৰ বিধায়কসকল 2022 বৰ্ষৰ এপিএছচিত উত্তীৰ্ণ 65 এপিএছ প্ৰাৰ্থীলৈ গৃহ বিভাগে দিছে বিশেষ নিৰ্দেশনা নথিৰ পুনৰ নিৰীক্ষণৰ বাবে আজি জনতা ভৱনত হাজিৰ হোৱাৰ নিৰ্দেশ গৃহ বিভাগত জমা কৰিব লাগিব সকলো প্ৰমাণ পত্ৰ উত্তৰাখণ্ডত আইনৰূপে প্ৰণয়নৰ দিশে ইউনিফৰ্ম চিভিল কোড UCC প্ৰতিবেদনক অনুমোদন জনায় কাইলৈ পৰা বিশেষ অধিৱেশনৰ আহ্বান উত্তৰাখণ্ড চৰকাৰৰ UCCৰ বিৰুদ্ধে উত্তৰাখণ্ডত প্ৰতিবাদো হৈছে 5 ফেব্ৰুৱাৰীৰ পৰা বিশেষ অধিৱেশনৰ আহ্বান উত্তৰাখণ্ড চৰকাৰৰ 8 ফেব্ৰুৱাৰীলৈকে অনুষ্ঠিত হ'ব বিধানসভাৰ বিশেষ অধিৱেশন UCC প্ৰতিবেদন বিধানসভা গৃহীত হ'লে শীঘ্ৰে হ'ব আইন মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীৰ অধ্যক্ষতাত অনুষ্ঠিত হৈছে কেবিনেট উত্তৰাখণ্ড চৰকাৰে শুকুৰবাৰে দাখিল কৰিছিল 749 পৃষ্ঠাৰ UCC প্ৰতিবেদন অৱসৰপ্ৰাপ্ত ন্যায়াধীশ ৰঞ্জন প্ৰকাশ দেশাইৰ নেতৃত্বত 5-জনীয়া কমিটীয়ে মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীক দাখিল কৰিছিল প্ৰতিবেদন কাজিৰঙাত গড়ৰ আক্ৰমণত আহত দুজন বনকৰ্মী গড়ৰ আক্ৰমণত আহত তনুজ বৰা জয়ন্ত হাজৰিকা আৰু আহত দুই বনকৰ্মীক জখলাবন্ধা চিকিৎসালয়ত ভৰ্তি বাগৰি বনাঞ্চলৰ অন্তৰ্গত বৰাকটা বন শিবিৰৰ সমীপতে এই ঘটনা এম্বুলেঞ্চত ৰোগী নহয় এম্বুলেঞ্চ অনা হ'ল চোৰাংকৈ গৰু লক্ষীমপুৰত এম্বুলেঞ্চেৰে চোৰাং গৰু সৰবৰাহ GNRC এম্বুলেঞ্চত উদ্ধাৰ কেইবাটাও চোৰাং গৰু লালুকত চোৰাং গৰু ভৰ্তি এম্বুলেঞ্চ জব্দ কৰিলে আৰক্ষীয়ে AS01DD7686 নম্বৰ এম্বুলেঞ্চ জব্দ কৰিছে আৰক্ষীয়ে গুৱাহাটীত শ্বেয়াৰ মাৰ্কেটৰ ওপৰত বিশেষ এখন সজাগতা সভা গুৱাহাটী জিলা পুথিভঁৰালত অনুষ্ঠিত হ'ল ষ্টক মাৰ্কেট পাঠশালা শীৰ্ষক এক বিশেষ অনুষ্ঠান শ্বেয়াৰ মাৰ্কেটত কৰিবলগীয়া আৰু নকৰিবলগীয়া সন্দৰ্ভত অনুষ্ঠিত হ'ল এই বিশেষ সজাগতা সভাই অনুষ্ঠানত ষ্টক মাৰ্কেট ব্যৱহাৰকাৰীৰ সৈতে বজাৰ নতুনকৈ ব্যৱহাৰকাৰীসকলৰ মত বিনিময় অনুষ্ঠান ৰূপহীহাটত সাংবাদিকক আক্ৰমণ ড্ৰাগছ মাফিয়াই ভাঙিলে সাংবাদিকৰ মোবাইল ফোন আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযানৰ সময়তে হৈছিল উত্তেজনা বৰতলত নাজিমুদ্দিনৰ ঘৰত চলিছিল অভিযান আৰক্ষীয়ে জব্দ কৰিছে বৃহৎ পৰিমাণৰ ড্ৰাগছ ঘটনা সন্দৰ্ভত পুৰুষ মহিলাসহ 4জনক আটক ডিব্ৰুগড়ৰ বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী আৰমান মালিকৰ সংগীত অনুষ্ঠান হাজাৰ হাজাৰ গুণমুগ্ধ অনুৰাগীৰ মাজত মানকটা খেলপথাৰত ইটোৰ পিছত সিটোকৈ জনপ্ৰিয় গীত পৰিৱেশন কৰি গ'ল শিল্পীগৰাকীয়ে চাহ জনগোষ্ঠীৰ প্ৰবীণ শিল্পী দুৰ্ভগীয়া পৰিয়ালক সাহায্যৰ অৰ্থে আয়োজন কৰা হৈছিল বিশেষ অনুষ্ঠান হিমাচল প্ৰদেশত প্ৰচণ্ড তুষাৰপাত হৈছে তুষাৰপাতৰ ফলত স্তব্ধ হৈ পৰিছে হিমাচল প্ৰদেশৰ সাধাৰণ জনজীৱন পাহাৰীয়া ৰাজ্যখনত প্ৰায় 475টা পথ বন্ধ হৈ পৰাৰ ফলতে ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা শিমলাত বন্ধ হৈ পৰিছে 133টা পথ শিমলাতেই চাম্বাত 56টা মন্দিত 51টা কিন্নৰত 6টা আৰু কাংগ্ৰাত বন্ধ হৈ পৰিছে এটা পথ যাতায়াতত গোটেই ব্যৱস্থা স্তব্ধ হৈছে লগতে ব্যাহত হৈছে বিদ্যুৎ সেৱা সমান্তৰালকৈ তুষাৰপাতৰ ফলত বন্ধ হৈ পৰিছে 333টা বিদ্যুৎ যোগান প্ৰকল্প আৰু 57টা পানী যোগান প্ৰকল্প প্ৰচণ্ড তুষাৰপাতৰ মাজতে যাতায়াতত সুচল কৰাৰ বাবে যুদ্ধগতিত কাম কৰিছে প্ৰশাসনে ৰাজপথৰ পৰা বৰফ আঁতৰোৱাৰ বাবে চলিছে প্ৰশাসনৰ অভিযান বিজেপিৰ যোগদান কাৰ্যসূচী সোমবাৰে বিজেপিত যোগদান কৰিব কুলদীপ বৰুৱাই 2021ৰ বিধানসভা নিৰ্বাচনত কংগ্ৰেছৰ প্ৰাৰ্থী আছিল কুলদীপ বৰুৱা চিপাঝাৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল কংগ্ৰেছৰ হৈ বিজেপিৰ প্ৰাৰ্থী পৰমানন্দ ৰাজবংশীৰ হাতত পৰাজিত হৈছিল হাইলাকান্দিৰ কংগ্ৰেছ ভৱনত তীব্ৰ কাজিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ উপস্থিতিতে কাজিয়াত লিপ্ত হ'ল কংগ্ৰেছ কৰ্মী যুৱ কংগ্ৰেছৰ সভাপতি জুবাইৰ আনামৰ সমৰ্থকক ভূপেন বৰাৰ সাক্ষাৎ কৰিব নিদিয়াৰ বাবে উত্তপ্ত হৈ পৰিল কংগ্ৰেছ ভৱন গুৱাহাটীলৈ অনা হ'ল প্ৰবঞ্চক মানক চলিহা মহানগৰ আৰক্ষীয়ে পশ্চিমবংগৰ পৰা আনিলে মানক চলিহা শনিবাৰে আলিপুৰ দুৱাৰত এখন হোটেলত আত্মগোপন কৰি থকা অৱস্থাত গ্ৰেপ্তাৰ কৰিছিল মানক চলিহাক আদালতত আজি হাজিৰ কৰাৰ সম্ভাৱনা গুৱাহাটী মহানগৰীত মৰেল পুলিচিঙৰ ঘটনা মোবাইল চুৰিৰ অপৰাধত এজন যুৱকক নিৰ্মম প্ৰহাৰ আৰক্ষীয়ে মুমূৰ্ষ অৱস্থাত যুৱকজনক উদ্ধাৰ কৰি ভৰ্তি কৰালে চিকিৎসালয়ত পল্টন বজাৰৰ V2 পুলিচ পইণ্টৰ সমীপতে এই ঘটনা অসম ভ্ৰমণ সামৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰতীয় বায়ুসেনাৰ বিশেষ বিমানযোগে দিল্লীলৈ উভতিল দেওবাৰে বিয়লি প্ৰধানমন্ত্ৰীগৰাকী আৰু প্ৰধানমন্ত্ৰীক বিদায় সম্ভাষণ জনালে কেইবাগৰাকী মন্ত্ৰীয়ে লোকসভা নিৰ্বাচনক লৈ অসমত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰথমখন যেন বিশাল সভা অনুষ্ঠিত হৈ গ'ল খানাপাৰাৰ পৰা নিৰ্বাচনী ৰণডংকা বজালে প্ৰধানমন্ত্ৰীয়ে জনসভাত অংশগ্ৰহণ হাজাৰ হাজাৰ বিজেপি নেতা কৰ্মীয়ে খোলা বাহনত উঠি জনসভালৈ আহিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰীয়ে গ্ৰহণ কৰিলে ৰাইজৰ অভিবাদন একেখন জীপতে দেখা গ'ল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু ৰাজ্যিক বিজেপিৰ সভাপতি
মাকামাখ্যাৰ ভূমিলৈ আহিছে নিজকে সৌভাগ্যবান বুলিলে প্ৰধানমন্ত্ৰীয়ে কামাখ্যা কৰিডৰ উত্তৰ পূবৰ পৰ্যটনৰ কৰিডৰ হ'ব বুলি কলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দক্ষতাকো প্ৰশংসা কামাখ্যাৰ দিব্যলোক পৰিযোজনা পৰিকল্পনা প্ৰকল্পৰ শিলান্যাস কৰি প্ৰধানমন্ত্ৰীয়ে দিলে ভাষণ কামাখ্যা কেৱল এক দৰ্শনস্থলী নহয় ই হাজাৰ বছৰীয়া আমাৰ সভ্যতাৰ অমৃত সাক্ষ্য বুলি কলে বহু দুৰ্যোগ প্ৰত্যাহ্বানক প্ৰতিহত কৰি থিয় হৈ আছে বাচিয় হৈ থকাৰ সাক্ষৰ কথা কলে প্ৰধানমন্ত্ৰীয়ে পূৰ্বৰ চৰকাৰসমূহক সমালোচনা কৰিছে প্ৰধানমন্ত্ৰীগৰাকী আমাৰ বহু পুৰণি ঐতিহ্যৰ ধ্বংসাৱশেষেৰ আছেগৈ পূৰ্বৰ চৰকাৰে এইবোৰৰ পুনৰুদ্ধাৰৰ চিন্তাই নকৰিলে বুলি কটাক্ষ নিজৰ ঐতিহ্যক লৈ লজ্জিত হোৱাৰ প্ৰৱণতা গঢ়ি তুলিছিল বুলি কটাক্ষ যোৱা দহটা বছৰত চিকিৎসা মহাবিদ্যালয়ৰ সংখ্যা দুগুণ হৈছে অসমৰ আগতে ছখন মেডিকেল কলেজ আছিল বিজেপি অহাৰ পিছত এতিয়া বাৰখন মেডিকেল কলেজ হৈছে উত্তৰ পূব কৰ্কট ৰোগৰ চিকিৎসাৰ কেন্দ্ৰ হৈ পৰিছে অসম 12 দিনৰ অযোধ্যাত 24 লাখৰো অধিক লোকে দৰ্শন কৰিছে কামাখ্যা দিব্যলোক প্ৰকল্প হলে ইয়াতো তেনে দৃশ্য দেখা যাব এইবাৰ বাজেটতো আমি পৰ্যটনক গুৰুত্ব দিছো বুলি কলে প্ৰধানমন্ত্ৰীগৰাকীয়ে উত্তৰ পূবৰ বিকাশত বিজেপি চৰকাৰ বিশেষ গুৰুত্ব আছে বুলি কৰিলে মন্তব্য দহ বছৰত উত্তৰ পূবত অভিলেখ সংখ্যক পৰ্যটক আহিছে বুলিও প্ৰধানমন্ত্ৰীয়ে মন্তব্য প্ৰধানমন্ত্ৰীৰ ভাষণত লাখপতি বাইদেউৰ প্ৰসংগ দেখা গ'ল দেশত বৰ্তমান 1 কোটি লাখপতি বাইদেউ আছে 3 কোটি মহিলা লাখপতি বাইদেউ কৰাৰ লক্ষ্য লোৱা হৈছে চৰকাৰৰ ফালৰ পৰা অংগনবাড়ী আশাকৰ্মীকো আয়ুষ্মান কাৰ্ড দিয়া হ'ব বিদ্যুৎ বিল শূন্য কৰিবলৈ ব্যৱস্থা লোৱাৰ কথাও প্ৰধানমন্ত্ৰীয়ে ক'লে অসমৰ যুৱকেও সপোন দেখিছে পূব এছিয়াৰ দৰে উন্নতিৰ অসমৰ যুৱকৰ সপোন মোৰ সপোন বুলি প্ৰধানমন্ত্ৰীৰ মন্তব্য মই প্ৰতিশ্ৰুতি দিছোঁ অসমৰ যুৱকৰ সপোন পূৰণ কৰিম বুলি দিলে প্ৰতিশ্ৰুতি মোৰ এটাই লক্ষ্য ভাৰতীয়ৰ সুখ আৰু সমৃদ্ধিৰ জীৱন মোৰ লক্ষ্য ভাৰতৰ সৰ্ববৃহৎ অৰ্থনৈতিক শক্তি কৰি তোলা খানাপাৰাৰ পৰা প্ৰধানমন্ত্ৰীয়ে আৰম্ভণি কৰিলে মুঠ 11,600 কোটি টকীয়া প্ৰকল্পৰ আৰু প্ৰধানমন্ত্ৰীয়ে স্থাপন কৰিলে কেইবাটাও প্ৰকল্পৰ আধাৰশিলা মুকলি হ'ল বিশ্বনাথ চাৰিআলিৰ পৰা গহপুৰ সংযোগী আৰু দলবাৰীৰ পৰা জামুগুৰি সংযোগী চাৰিলেনযুক্ত পথ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে স্থাপন কৰিলে মা কামাখ্যা দিব্যলোক পৰিযোজনা প্ৰকল্পৰ আধাৰশিলা প্ৰকল্পৰ নিৰ্মাণৰ বাবে ধাৰ্য কৰা হৈছে 498 কোটি টকা প্ৰধানমন্ত্ৰীয়ে স্থাপন কৰিলে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ সংযোগী পথৰ বহলীকৰণ প্ৰকল্পৰ আধাৰশিলা 358 কোটি টকা দিয়াৰ সাপেক্ষে নিৰ্মাণ কৰা হ'ব এই গোটেই প্ৰকল্প অসমমালা 2.0 আঁচনিৰ অধীনত 38খন দলং নিৰ্মাণৰ লগতে 43টা পথৰ উন্নীতকৰণৰ কামৰো শুভাৰম্ভণি প্ৰধানমন্ত্ৰীয়ে কৰিলে ইয়াৰ বাবে ধাৰ্য কৰা হৈছে ব্যয় 3,444 কোটি টকা নেহৰু ষ্টেডিয়ামক ফিফা মানৰ ফুটবল ষ্টেডিয়ামলৈ উন্নীতকৰণৰ আধাৰশিলাও স্থাপন কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে 831 কোটি টকাৰ ব্যয় সাপেক্ষে ৰূপায়ণ কৰা হ'ব এই প্ৰকল্প প্ৰধানমন্ত্ৰীয়ে স্থাপন কৰিলে চন্দ্ৰপুৰ ষ্টেডিয়াম আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয় আৰু হাস্পতালৰ আন্তঃগাঁথনি উন্নয়ন প্ৰকল্পৰ আধাৰশিলা চন্দ্ৰপুৰ ষ্টেডিয়ামৰ বাবে 300 কোটি টকা আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয় আৰু হাস্পতালৰ আন্তঃগাঁথনি উন্নয়ন প্ৰকল্পৰ বাবে 2,350 কোটি টকা ব্যয় ধাৰ্য প্ৰধানমন্ত্ৰীয়ে স্থাপন কৰিলে কৰিমগঞ্জ চিকিৎসা মহাবিদ্যালয় আৰু ইউনিটি মলৰ আধাৰশিলা কৰিমগঞ্জ চিকিৎসা মহাবিদ্যালয় 578 কোটি টকা ব্যয় ধাৰ্য কৰাৰ লগতে 297 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হ'ব একতা মল অসমত এদিনতে 11,600 কোটিৰ প্ৰকল্পৰ কাম মুকলি এই কথাও কেতিয়াও ভাবিব পৰা নাছিলো বুলি খানাপাৰাৰ জনসভাত ভাষণ প্ৰসংগত উল্লেখ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মোদীৰ অসম প্ৰেমৰ বাবে আজি উন্নতিৰ শিখৰত অসম বুলি মন্তব্য মুখ্যমন্ত্ৰীয়ে পূৰ্বতকৈ বহল হ'ব বিমানবন্দৰ অভিমুখী পথ মহানগৰীৰ ধাৰাপুৰৰ পৰা বিমানবন্দৰলৈকে 6 লেনযুক্ত পথৰ কাম ইতিমধ্যে আৰম্ভ কৰা হৈছে দেওবাৰে খানাপাৰাৰ পৰা প্ৰধানমন্ত্ৰীয়ে স্থাপন কৰিলে প্ৰকল্পটোৰ আধাৰশিলা মোদীৰ অসম ভ্ৰমণক তীব্ৰ কটাক্ষ ভূপেন বৰাৰ 2014 চনৰ নিৰ্বাচনতো অসমলৈ আহি বহু প্ৰতিশ্ৰুতি দিছিল প্ৰধানমন্ত্ৰীগৰাকীয়ে কিন্তু 10 বছৰৰ পিছত বিজেপি চৰকাৰে পূৰণ কৰিব নোৱাৰিলে প্ৰতিশ্ৰুতি কংগ্ৰেছৰ নীতি আদৰ্শক বিশ্বাস কৰি দীৰ্ঘদিনে বিজেপিক সমালোচনা কৰিছে প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী বিস্মিতা গগৈয়ে সেয়ে বিজেপিৰ কাৰ্যকালৰ উন্নয়ন দেখি বিৰোধ কৰিছিল ন বিজেপি বিস্মিতাই মোদীৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিল দুদিন পূৰ্বলৈকে চৰকাৰক থকা সৰকাৰে সমালোচনাৰে থকা সৰকা কৰি অহা প্ৰাক্তন আছু সভাপতি দীপাংকৰ কুমাৰ নাথ প্ৰধানমন্ত্ৰী মোদীৰ নীতি আদৰ্শৰ অসমত নৱপ্ৰভাতৰ সূচনা কৰিব বুলি দাবী কৰিলে দীপাংকৰ নাথে প্ৰধানমন্ত্ৰীৰ সভাৰ প্ৰাক মুহূৰ্তত আঁতৰিল মুখ্যমন্ত্ৰীৰ কাটআউট নিজৰ কাটআউট আঁতৰাবলৈ নিৰ্দেশ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰী পীযুষ হাজৰিকাক ফোন কৰি কাটআউট আঁতৰাবলৈ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ বাজেট অধিৱেশনৰ আগদিনা অনুষ্ঠিত হ'ল কংগ্ৰেছৰ বৈঠক দেওবাৰে বিয়লি কংগ্ৰেছ বিধানী দলৰ বৈঠক আয়োজন কৰা হৈছে বিধানী কক্ষত অনুষ্ঠিত হৈছিল বৈঠক ভিন্ন ইস্যুক লৈ বিৰোধী সাজু হৈছে চৰকাৰক ফলঠেকক পেলাবলৈ
আজমনৰ সভাত পুনৰ বিতৰ্ক পুনৰ অসমীয়াৰ সাহিমান গামুছা শৰ্মা অপমান কৰিলে মনসা গামুছা গছকিলে এআইডিএফৰ একাংশ নেতা কৰ্মীয়ে বদদৰবাৰ ডুংডুমিয়া ধুৱা সভাখনত সংঘটিত এই ঘটনা ইণ্ডিয়া এলায়েন্সৰ বিৰুদ্ধে এবাৰ খুব সমাজবাদী পাৰ্টিৰ নেতা অখিলেশ যাদৱৰ টিএমচি নেত্ৰী মমতা বেনাৰ্জীয়ে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাত অংশ নোলোৱাৰ পিছত এইবাৰ একে সিদ্ধান্ত লৈছিল অখিলেশ যাদৱে মিত্ৰজোঁটত থকাৰ পিছতো ন্যায় যাত্ৰালৈ তেওঁক নিমন্ত্ৰণেই কৰা হোৱা নাছিল বুলি আক্ষেপ অখিলেশৰ কংগ্ৰেছৰ বহু ডাঙৰ ডাঙৰ কাৰ্যসূচী লৈ সমাজবাদী পাৰ্টীক আমন্ত্ৰণ নিদিলে বুলিও বিস্ফোৰণ অখিলেশ যাদৱৰ ডিচেম্বৰৰ ভিতৰতে মিত্ৰজোঁটৰ আসন বুজাবুজি হ'ব লাগিছিল বুলিও কৰিলে মন্তব্য উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে আসন বুজাবুজিৰ গুৰুত্ব নিদিয়াটো দুৰ্ভাগ্যজনক বুলি আখ্যা দেওবাৰে উত্তৰ প্ৰদেশত প্ৰৱেশ কৰিছে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা কিন্তু এই যাত্ৰাত অংশগ্ৰহণ নকৰিলে অন্যতম মিত্ৰ দলৰ জংকিদাৰ সমাজবাদী পাৰ্টীয়ে উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অখিলেশ যাদৱৰ এই স্থিতি এক প্ৰকাৰ অকলশৰীয়া কৰি তুলিছে কংগ্ৰেছক আপৰ মন্ত্ৰী আতিশীৰ ঘৰত উপস্থিত হল দিল্লী পুলিচ আতিশীৰ বিৰুদ্ধে জাৰি কৰিলে জাননী বিধায়ক কিনা বেচাক লৈ আতিশীয়ে কৰিছিল মন্তব্য বিজেপিয়ে আপৰ বিধায়কক টোপ দিয়া বুলি অভিযোগ আপৰ কংগ্ৰেছৰ বিৰুদ্ধে সৰব হল এআইডিএফৰ সভাপতি বদৰী নাজমল কংগ্ৰেছে 60 বছৰে মুছলমানৰ লগত প্ৰতাৰণা কৰিছে বুলি তীব্ৰ অভিযোগ আজমলৰ বিৰোধী ঐক্যত এতিয়া কেৱল কংগ্ৰেছে আছে বুলি কৰিলে কটাক্ষ গৌৰৱ গগৈৰ বিৰুদ্ধে সৰব হৈ পৰিছিল আজমল নগাঁৱত গৌৰৱ গগৈ হৰাৰ পিছত অসমত গগৈৰ নাম নিচান নাথাকিব বুলি ভৱিষ্যৎবাণী আজমলে কৰিছে আজমলে টাৰ্গেট কৰিলে হিতেশ্বৰ শইকীয়াৰ পৰা নৰসিংহ ৰাওৰ দৰে প্ৰাক্তন নেতাকো বিশৃংখল নহয় কংগ্ৰেছৰ জোচ বেছি হৈছে বেৰিকেড ভঙাৰ জোচ বেছি হৈছে কংগ্ৰেছৰ হাইলাকান্দিত এই মন্তব্য প্ৰণি কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ সভাপতিৰে জোচ আছে কৰ্মীৰটো ডাবল জোচ হ'ব বুলি মন্তব্য অসম সাংস্কৃতিক মহাসংগ্ৰামত প্ৰতিযোগীৰ বিলৈ দৃশ্যতা পোহৰাইছে আয়োজকে থকা খোৱাৰ ব্যৱস্থা নকৰাৰ সমস্যাত পৰিছে বহু কিশোৰী যুৱতী নিশা অভাৱনীয় পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হ'ল তিনিচুকীয়া একাংশ প্ৰতিযোগী নিশা 12 বজালৈ হোটেল টকিঅ' টাৱাৰৰ সন্মুখতে তালি টোপোলা লৈ বহি থাকিবলগীয়া হ'ল যুৱতীসকল হোটেলত থাকিবলৈ কোঠা নিদিলে আয়োজকে অভিভাৱক অবিহনে গুৱাহাটীলৈ আহি এই পৰিস্থিতিৰ সন্মুখীন প্ৰতিযোগীসকল ৰাজ্যিক ভিত্তিত চৰকাৰে আয়োজন কৰা এনে প্ৰতিযোগিতাৰ সমস্যাৰ সন্মুখীন হোৱা তীব্ৰ ক্ষোভ প্ৰকাশ কৰিলে ভুক্তভোগী যুৱতীসকলে দক্ষিণ আমেৰিকাৰ চিলিত বিধ্বংসী বনজুইত ইতিমধ্যে প্ৰায় 100 অধিক লোকৰ মৃত্যু ঘটিছে ভস্মীভূত হৈছে প্ৰায় 2000 ঘৰ জনক্ষতিপূৰ্ণ এলেকালৈ জুই সম্প্ৰসাৰণ হোৱাৰ পিছতে শংকিত হৈ আছে অঞ্চলবাসী ইতিমধ্যে নিৰাপদ স্থানলৈ ঢাপলি মেলিছে হাজাৰ হাজাৰ লোক বনজুয়ে ক্ৰমাৎ ভয়ংকৰ ৰূপ ধাৰণ কৰিছে মধ্য চিলিৰ ভালপাৰাইছো অঞ্চলৰ 10 লাখ লোকলৈ শংকা নামি আহিছে উদ্ধাৰকাৰী আৰু অগ্নি নিৰ্বাপক বাহিনীয়ে যুদ্ধকালীন গতিত অঞ্চলবাসীক উদ্ধাৰ কৰাৰ চেষ্টা জুই নিৰ্বাপনৰ চেষ্টা কৰি আছে অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ীৰ লগতে হেলিকপ্টাৰ জুই নিৰ্বাপনৰ বাবে ব্যৱহাৰ কৰা হৈছে দেশখনৰ মধ্য আৰু দক্ষিণ অঞ্চলৰ 92খন বনাঞ্চলত জুই জ্বলি উঠিছে বনজুইৰ ফলত 43,000 হেক্টৰ এলেকা ক্ষতিগ্ৰস্ত হৈছে য়েমেনৰ সন্ত্ৰাসবাদী সংগঠন হুথিৰ 37টা সামৰিক স্থানত বিধ্বংসী আক্ৰমণ আমেৰিকাৰ মিছাইল আৰু ড্ৰোনেৰে হুথিৰ ঘাটিত প্ৰচণ্ড আক্ৰমণ ইৰাণ সমৰ্থিত হুথি সন্ত্ৰাসবাদীয়ে লোহিত সাগৰত জাহাজত ধাৰাবাহিকভাৱে কৰা আক্ৰমণৰ প্ৰতিক্ৰিয়া স্বৰূপে শনিবাৰে য়েমেনৰ কেইবা ডজন লক্ষ্য স্থানত টাৰ্গেট কৰিলে আমেৰিকা আৰু ব্ৰিটেইনে যোৱা 28 জানুৱাৰী জৰ্ডানত 3গৰাকীকৈ আমেৰিকাৰ সৈন্যক হত্যা কৰাৰ প্ৰতিশোধস্বৰূপে ইৰাণ আৰু চিৰিয়াত ইৰাণৰ সৈতে জড়িত সংগঠনৰ বিৰুদ্ধে আমেৰিকাই একপক্ষীয়ভাৱে আৰম্ভ কৰিছে আক্ৰমণৰ পিছতে লোহিত সাগৰৰ মাজেৰে চলা আন্তঃৰাষ্ট্ৰীয় বাণিজ্যিক জাহাজৰ চলাচলৰ ক্ষেত্ৰত কিন্তু ভাবুকি অহাৰো প্ৰসংগই শংকাই উত্থাপন কৰিছে বিজনীয়ে পাণবাৰী 2 নম্বৰ গড়াইমাৰীত ৰাইজৰ ওখ পৰিল গৰু চোৰ চুৰি কৰা গৰুসহ ৰাইজে হাতালোতে আটক কৰিলে গৰু চোৰক ধৃত গৰু চোৰ সোণাইকলা গাঁৱৰ আবেদ আলী ইমান আলী নামৰ লোকজনৰ গোহালিৰ পৰা চুৰি কৰিছিল গৰু তেজপুৰত দুৰ্বৃত্তৰ টাৰ্গেট এতিয়া এ টি এম 3 মাইলত এছ বি আৰ এ টি এম কাটি দুৰ্বৃত্তই লুটপাত চলালে এ টি এমৰ শ্বাটাৰ কাটি লুট কৰিলে কেচ বক্স ৰামলীলা নাটক বিতৰ্কক লৈ উত্তপ্ত হৈয়ে আছে পুণে বিশ্ববিদ্যালয়ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈ আছে বিজেপি যুৱ মৰ্চাৰ কৰ্মীয়ে ভাঙি লণ্ডভণ্ড কৰিছিল বিশ্ববিদ্যালয়ৰ সূক্ষ্ম কলা কেন্দ্ৰ বিজেপিৰ একাংশ কৰ্মীয়ে জয় শ্ৰীৰাম শ্লোগান দি উপস্থিত হৈছিল বিশ্ববিদ্যালয়খনত নাটকখনত হিতাই চিগাৰেট খাই থকা দেখুওৱা গৈছিলে ভিডিঅ' ভাইৰেল হোৱাৰ লগতে ক্ষুব্ধ এ বি ভি পিয়ে পুণে বিশ্ববিদ্যালয়ত এফ আই আৰ দাখিল কৰিছিল আৰু ভগৱান শ্ৰীৰাম আৰু দেৱী সীতাক উপহাস কৰি নাটক মঞ্চস্থ কৰাৰ তীব্ৰ ক্ষোভ উজাৰিছিল মেঘালয়ৰ পূব গাৰো পাহাৰত ভূমিকম্পৰ জোকাৰণি দেওবাৰে দুপৰীয়া 2:37 ভূমিকম্পৰ জোকাৰণি অনুভূত ৰিক্টাৰ স্কেলত ভূমিকম্পৰ প্ৰাবল্য আছিলে 3.5 কৰিমগঞ্জত অসম ত্ৰিপুৰা সীমান্তৰ চোৰাইবাৰী জব্দ কৰা হল বুজন পৰিমাণৰ নিচাজাতীয় সামগ্ৰী ত্ৰিপুৰালৈ গৈ থকা অৱস্থাত এখন ট্ৰাকৰ পৰা জব্দ 15 লাখ টকাৰ নিচাজাতীয় সামগ্ৰী আৰক্ষীৰ জালত এজন সৰবৰাহকাৰী অসম লোকসেৱা আয়োগৰ 2022 বৰ্ষৰ এ পি এছ উত্তীৰ্ণ প্ৰাৰ্থীসকলক নতুন নিৰ্দেশনা জাৰি কৰিছে গৃহ বিভাগে 5 ফেব্ৰুৱাৰীত 65গৰাকী এ পি এছ পাৰ্টীক জনতা ভৱনৰ কনফাৰেন্স হলত উপস্থিত হ'বলৈ দিছে নিৰ্দেশনা
33 গৰাকী প্ৰাৰ্থীয়ে দিনৰ 11 বজা জনতা ভৱনত কৰিব লাগিব নথিৰ পুনৰ নিৰীক্ষণ আন 32 গৰাকী এপিএছ প্ৰাৰ্থীয়ে সোমবাৰে দিনৰ 1 বজাৰ পৰা নথি পুনৰ নিৰীক্ষণ কৰিব লাগিব আনিব লাগিব শিক্ষাগত অৰ্হতাৰ মার্কশীট জন্মগত প্ৰমাণপত্ৰ ৰাছিল হায়দৰাবাদৰ লিয়োনিয়া ৰিজৰ্টত বাহৰ পতা বিধায়কসকল অবহেখত উপতিল নি স্থানলৈ আজি আস্থাবোধ বাছৰে বিমান বন্দৰলৈ লৈ অনা হল বিধায়কসকলক সোমবাৰে বিধায়কসকলে শপত গ্ৰহণ কাৰ্যসূচীত অংশ ললে কামৰূপৰ সাংসাৰী শ্ৰী শ্ৰী ঠাকুৰ অনুকূল চন্দ্ৰৰ শ্ৰী বিগ্ৰহ প্ৰতিষ্ঠাৰ স্বৰ্ণ জয়ন্তী মহা মহোৎসৱ আৰু লোকাৰণ্য সাংসাৰীত চৌকিকেটৰ মহা মহোৎসৱ স্থলী উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ সমাগম দেখা গৈছে বৰফে শুভ্ৰ কৰি তুলিছে গোটেই জম্মু কাশ্মীৰৰ বিভিন্ন অঞ্চল ডোডা জিলাৰ প্ৰান্তে প্ৰান্তে বৰফৰ ডাঠ আৱৰণ প্ৰচণ্ড তুষাৰপাতৰ বাবে নান্দনিক হৈ পৰিছে গোটেই ডোডা অঞ্চল কলকাতাত ভিনটেজ কাৰ ৰেলী 2024 ৰেলী 30খনৰো অধিক ভিন্ন বাহনে অংশগ্ৰহণ কৰে বিশেষ গাড়ীসমূহ চাবলৈ ৰাজপথত ভিৰ কৰা দেখা যায় বহু সংখ্যক লোক হিমাচল প্ৰদেশত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা কাংৰা কাৰা দেৱী মন্দিৰত পূজা অৰ্চনা কৰি আশীৰ্বাদ ললে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই চলিত মাহতে প্ৰকাশ পাব বিজেপিৰ প্ৰথমখন প্ৰাৰ্থী তালিকা প্ৰায় 200 প্ৰাৰ্থীৰ নাম সন্নিৱিষ্ট হ'ব তালিকাৰ প্ৰকাশৰ পূৰ্বে 17-18 ফেব্ৰুৱাৰীত নতুন দিল্লীত অনুষ্ঠিত হ'ব বিজেপিৰ ৰাষ্ট্ৰীয় সন্মিলন চণ্ডীগড়ত প্ৰতিবাদমুখৰ আম আদমী পাৰ্টীৰ কৰ্মী সমৰ্থক চণ্ডীগড় মেয়ৰ নিৰ্বাচনত ৰিগিঙৰ অভিযোগ আপৰ বিজেপিৰ বিৰুদ্ধে প্ৰতিবাদত নামিছে আপ কৰ্মী হোজাই জিলাৰ লামডিং স্থিত অসমাৰকী 18 নম্বৰ এ পি বি এন বেটালিয়ন কেম্পত দেওবাৰে আয়োজন কৰা হয় 41 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচী হোজাই জিলা আৰক্ষী অধীক্ষক সৌৰভ গুপ্তাই বেটালিয়নৰ পতাকা উত্তোলন কৰে পতাকা উত্তোলন কৰাৰ পিছত বেটালিয়নৰ জোৱানসকলৰ অভিবাদন গ্ৰহণ কৰে আৰক্ষী অধীক্ষকগৰাকীয়ে প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি খেল নৃত্য আৰু সাংস্কৃতিক অনুষ্ঠানৰো আয়োজন কৰা হয় তিনিচুকীয়া জিলা আছুৰ ডুমডুমা অধিৱেশনৰ সাংস্কৃতিক সমন্বয় শোভাযাত্ৰা উলিওৱা হয় শোভাযাত্ৰাত অংশগ্ৰহণ আছুৰ সভাপতি উৎপল শৰ্মাৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ অভিনেতা নয়ন নীলিমেও কৰিলে অংশগ্ৰহণ শোভাযাত্ৰাত উদ্ভাসিত হৈ পৰিল বিভিন্ন জাতি জনগোষ্ঠী কলা কৃষ্টি শোভাযাত্ৰা তিনিচুকীয়া জিলাখনৰ লগতে ভিন্ন প্ৰান্তৰ পৰা অহা বহুকেইটা জাতি জনগোষ্ঠীৰ সাংস্কৃতিক দলে সাংস্কৃতিক কাৰ্যসূচী অংশগ্ৰহণ কৰে দিল্লীত নেটৱৰ্ক 18ৰ উদ্যোগত কেন্সাৰ সজাগতা সপ্তাহ দেওবাৰে বিশ্ব কেন্সাৰ ৰোগ প্ৰতিৰোধী দিৱস উপলক্ষে দিল্লীৰ জৱাহৰলাল নেহৰু ষ্টেডিয়ামত আয়োজন কৰা হৈছিলে ৱাকাথন কেন্সাৰ প্ৰতিৰোধৰ সজাগতাৰ বাবে দেওবাৰৰ পৰা 11 ফেব্ৰুৱাৰীলৈকে কেন্সাৰ সজাগতা সপ্তাহ পালন কৰা হ'ব দেশৰ বিশিষ্ট কৰ্কট ৰোগ বিশেষজ্ঞ কৰ্কট ৰোগক পৰাভূত কৰি নিদৰ্শন দাঙি ধৰা লোক কৰ্কট ৰোগ সজাগতাৰ সৈতে জড়িত ক্ৰীড়া আৰু ছবি জগতকে ধৰি ভিন্ন ক্ষেত্ৰত তাৰকাই এই কেন্সাৰ সজাগতা সপ্তাহৰ বিভিন্ন অনুষ্ঠানত ভাগ ল'ব হাৰকপুৱা যাৰ তাতে আকৌ বৰষুণো কিন্তু জুবিনৰ অনুৰাগীৰ বাবে যেন না ঠাণ্ডা না বৰষুণ প্ৰচণ্ড হিতৰ মাজতে জুবিনৰ সংগীতানুষ্ঠানত আকৌ দেখা গ'ল বোকাত ডান্স এজনৰ জুবিনৰ গান শুনি শুনি এজন অনুৰাগীয়ে বোকাত লুতুৰি বুতুৰি হৈ নাচিলে দেৰগাঁও লাচিত বৰফুকন পুলিচ একাডেমীত ঘটি গ'ল অঘটন প্ৰশিক্ষণৰত দুটা গোটৰ মাজত লাগিল হতাহতি ছজন আহত মণিপুৰৰ কুকি আৰু মেইটে প্ৰশিক্ষাৰ্থীৰ মাজত প্ৰচণ্ড হতাহতি আহতসকলক যোৰহাট মেডিকেল কলেজ হাস্পতালত ভৰ্তি বাক্সাৰ বাথৌফুৰীত মুকলি জোৱাৰ আড্ডা বহিল বাথৌফুৰীত চলি থকা কেন্দ্ৰীয় বাথৌ পূজা মহোৎসৱৰ সোণালী জয়ন্তীত জোৱাৰ আড্ডাই প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে বাক্সা জিলা আয়ুক্ত আৰু আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সমীপতে অনুষ্ঠিত বাথৌ পূজাত মুকলি জোৱা বহিছিল মানস ৰাষ্ট্ৰীয় উদ্যানৰ বাবে এটা ভাল খবৰ আছে ৰাষ্ট্ৰীয় উদ্যানখনত বৃদ্ধি হৈছে জীৱ জন্তুৰ সংখ্যা শেহতীয়াকৈ চলি থকা বাঘ গণনা প্ৰক্ৰিয়াত লাভ কৰিছে কেইবাটাও ভাল খবৰ একেলগে তিনিটাকৈ বাঘ ট্ৰাপিং কেমেৰাত বাঘৰ আক্ৰমণৰ দৰে বিভিন্ন তথ্য ধৰা দিছে শনিবাৰৰ পৰা হাজোৰ হালুগাঁৱত সদৌ অসম ভিত্তিক একাংশিকা না প্ৰতিযোগিতাৰ আয়োজন অংকেশ্বৰ দাস স্মৃতি ন্যাসৰ উদ্যোগত হালুগাঁও সেৱক সংঘ আৰু পুথিভঁৰালৰ সহযোগত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হ'ল এইবেলি পঞ্চম বাৰ্ষিক নাট প্ৰতিযোগিতাখন কলিয়াপৰা দুষ্প্ৰাপ্য পক্ষী বৰটোকোলাৰ নাননি এটা দৃশ্য আকৰ্ষিত কৰিছে সকলো বাটৰুৱাকে শিমলু ফুলাৰ বতৰ ওখ ওখ শিমলু গছপুৰত দুষ্প্ৰাপ্য বৰটোকোলাৰ বা দেখা গৈছে কলিয়াপৰৰ চতিয়ালৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ এই নান্দনিক দৃশ্য ৰাজ্যৰ চৰকাৰী চিকিৎসা খণ্ডক ৰাইজৰ অধিক ওচৰ চপাই নিবলৈ এটা লক্ষ্য লোৱা হৈছে বৰপেটা মেডিকেল কলেজ হাস্পতালত অনুষ্ঠিত হ'ল মত বিনিময় অনুষ্ঠান জ্যেষ্ঠ নাগৰিক ভিন্ন ক্ষেত্ৰৰ বিশিষ্ট ব্যক্তিৰে মত বিনিময় অধ্যক্ষ ডাঃ ৰমেন তালুকদাৰৰ বৰাক উপত্যকাৰ বহু চাহ বাগিচাৰ ভূমি অবৈধ বাংলাদেশীৰ দখলত পৰিছে বিশেষকৈ বন্ধ থকা বাগিচা দখল কৰি লয় অবৈধ বাংলাদেশীয়ে তাক লৈ উদ্বিগ্নতা ব্যক্ত কৰিছে বৰাকৰ চাহ বাগিচা কৰ্তৃপক্ষই
প্রতিবাদ মুখর লাদাখ কেন্দ্র শাসিত অঞ্চলের বাবে সংবিধানের হস্ত অনুসূচিত অনুসূচির অধীনত সুরক্ষার দাবি প্রতিহিতক নেওচি উলাই আহিল হাজার হাজার প্রতিবাদকারী অরুণাচল প্রদেশের রাজ্যখনত ভারত চীন সীমান্ত থকা টাওয়াং ভ্রমণত সতর্কবাণী জারি করেছে পশ্চিম কামেং আর টাওয়াংর প্রবেশ আর প্রস্থানের ক্ষেত্রে সেনাবাহিনী আর সর্বসাধারণ পর্যটকর বাহনের বাবে যুগ্ম আর অযুগ্ম তারিখ ব্যবহার করবলে আহ্বান জানাইছে জম্মু কাশ্মীরের শ্রীনগর প্রচন্ড তুষারপাত তুষারপাতে আবরিছে ডাল হ্রদ প্রচন্ড তুষারপাতের বাবে বরফের ডাঠ তরপেরে আবৃত হয়ে পড়েছে শিকারাবুর উত্তর প্রদেশের অর্থনীতির বাবে আশীর্বাদ স্বরূপ হয়ে পড়েছে অযোধ্যার রাম মন্দির রাম মন্দির দর্শনের বাবে দৈনিক ভিড় বাড়িছে ভক্ত দর্শনার্থীর অঞ্চলটোর পূর্বতকৈ ব্যবসায় বাণিজ্য বহুগুণেই বাড়িছে প্রধানমন্ত্রী নরেন্দ্র মোদীর জনসভালে রাইজর খুদ দেখা গৈছিল হাজোর প্রায় এশখন বাস আর পঞ্চাশখন ট্রাভেলার বাহনে প্রধানমন্ত্রীর সভালে মানুষ আহিছিল দেওবারে ন বিজেপি প্রকাশ দাসে পুয়ারে পর সমগ্র হাজো সমষ্টির পর সভালে যাওয়া লোকসকলের প্রতিটি দিক চোয়া চিতা করেছিল রহার বগরীগুড়ির পর হাইজেক হওয়া গুটখা ভর্তি ট্রাক মেবেজিয়ার বাংথাই গাঁত উদ্ধার করা হল এক ফেব্রুয়ারীত হাইজেক হয়েছিল ট্রাকখন মেবেজিয়ার বাংথাই গাঁর সমীপত রাখি থাকা অবস্থা আরক্ষী উদ্ধার করলে ট্রাকখন বাক্সা জেলার বরমার খারুয়া নারিকল গবেষণা কেন্দ্রত বাক্সা জেলা কৃষি বিজ্ঞান কেন্দ্র আর নারিকল উন্নয়ন বোর্ডের উদ্যোগত পাঁচদিনীয়াকৈ অনুষ্ঠিত হওয়া থলুয়া সামগ্রী প্রস্তুতর প্রশিক্ষণের শনিবারে সফল সামরণি পড়ে বৈদেশিক পরিক্রমা মন্ত্রণালয়ত এম টি এস মাল্টি টাস্কিং স্টাফ হিসাবে কর্মরত সত্যেন্দ্র শিবালক গ্রেপ্তার করেছে UPATSএ তার বিরুদ্ধে আই এস আইর হয়ে কাম করার গুরুতর অভিযোগ উত্থাপন হয়েছে সত্যেন্দ্রক মস্কো থাকা ভারতীয় দূতাবাসত নিযুক্তি দিয়া হয়েছিল তামিলনাডুর পুডুকোটাই জেলার কুলাথুর গাঁও চলি আছে জালিকাটো অনুষ্ঠান এই অনুষ্ঠানত সাতশটা হাড়ে ভাগ লৈছে জালিকাটো অনুষ্ঠান চাবলে ভিড়ও লগালে বহুজনে মাজুলী জিলা কংগ্রেসের উদ্যোগত কলা দিবস পালন করলে মাজুলীত কংগ্রেসে ভূপেন বরার আক্রমণকারী গ্রেপ্তার নকরাত ক্ষোভ উজাড়িলে কংগ্রেসে গড়বুড়ার রাজীব ভবনত পালন করলে কলা দিবসের কার্যসূচী ন্যায়যাত্রার সময় সংঘটিত হয়েছিল সেই আক্রমণের ঘটনা তেজপুরতো কংগ্রেসের কলা দিবসের কার্যসূচী পালন রাজীব ভবনের সম্মুখত রূপায়ণ করলে প্রতিবাদী কার্যসূচী ভারত জোড়ো ন্যায়যাত্রাত রাহুল গান্ধীক অপদস্থ করা আর ভূপেন বরাক করা আক্রমণের বিচার দাবি করেছে হোজাৰ মুৰাঝাৰত চাঞ্চল্যকৰ ঘটনা স্বামীৰ বিৰুদ্ধে পত্নীক হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ অভিযোগ অভিযুক্ত স্বামী ইনজামুল হক আৰু তেওঁৰ মাতৃ পিয়াৰা বেগমক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে 30 জানুৱাৰীত সংঘটিত হৈছিল এই ঘটনা বিহালীৰ ভৰাজুলি উৰাং গাঁৱৰ দুটাকৈ পৰিয়ালে খ্ৰীষ্টান ধৰ্ম গ্ৰহণ কৰিলে হিন্দু ধৰ্ম 13 বছৰ পূৰ্বে হিন্দু ধৰ্ম এৰি খ্ৰীষ্টান হৈছিলে দুটি পৰিয়াল পুনৰ তেওঁলোক হিন্দু ধৰ্মলৈ উভতি আহিছে ইয়াৰ সৈতে বিদায় লওঁ নমস্কাৰ।